सब्सक्राइब करक जनटेक चेनेलक आरो लेटेस्ट टेक्नोलॉजी रिलेटेड भिडिओ सबलै नमस्कार बंधु बान्धवी अकल स्वागतम जनाइछो मोय जने मोर आन एटी भिडिओत आज आपन लोग गुवाहाटी यूनिवर्सिटीर एखन नतुन नोटिसर विषय आपन लोग अवगत करम आरो एई नोटिसखनत आपन लोग की कइसे हे विषय आपन लोग कम आरो एई नोटिसखनर द्वारा आपन लोग निश्चय उपकृत हबो बुली मोय भाबु जि अकल छात्र छात्रिये एबार सेमिस्टार एग्जाम परीक्षा दिसे ते लोग रिजल्ट दिसे অথবা তেওঁলোকৰ ছেমিষ্টাৰ এক্সামত বহিবলৈ গৈ আছে সকলোবোৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে এইটো বহুত গুৰুত্বপূৰ্ণ খবৰ আৰু এইটো আপোনালোকৰ আজিৰ কাৰণে নহয় যে সদায় কাৰণে লাগিব এইটো আপোনালোকৰ যিটো প্ৰচেছ আপোনালোকক আজি মই কৈ দিম গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা যিটো নটিফিকেশ্যন আহিছে সেই নটিফিকেশ্যনটো আপোনালোকৰ খুবেই প্ৰয়োজন আৰু আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে যিসকল ছাত্ৰ ছাত্ৰীয়ে এইটো ফৰ্মুলা নাজানে আপোনালোকৰ এটা ফৰ্মুলা আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা এটা ফৰ্মুলা দিয়া হৈছে সেই ফৰ্মুলাটোৰ বিষয়ে আজি বিশেষ কম আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে খোকোজা কৰা লাগি আছে তাত যে তেওঁলোকে ভালকৈ বুজি পোৱা নাই সেই বিষয়ে আপোনালোকক সম্পূৰ্ণ কম সো ফ্ৰেণ্ডছ যিসকলে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে এতিয়ালৈকে মোৰ চেনেলৰ সদস্য হোৱা নাই আপোনালোকে চেটি নামৰ কাষৰ ৰঙা চেম্বলটো ক্লিক কৰি এতিয়া ছাবস্ক্ৰাইব কৰক মোৰ চেনেলটো আৰু এতিয়াই মোৰ চেনেলৰ সদস্য হওক আজিৰ ভিডিঅ'টোত আপোনালোকক যিসমূহ ডিগ্ৰী ষ্টুডেণ্ট আছে বা পষ্ট গ্ৰেজুৱেশ্যনৰ ষ্টুডেণ্ট আছে যিসমূহ পি জি ষ্টুডেণ্ট আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে এইখন নটিচ আপোনালোকৰ ইয়াত একাডেমিক ফেকালিটিজ আপোনালোকৰ ইয়াত আপোনালোকৰ যেতিয়া নটিফিকেশ্যন যাব তেতিয়া আপোনালোকে এখন যিটো আপোনালোকৰ নটিফিকেশ্যন দিছে সেই নটিফিকেশ্যন আপোনালোকে দেখিব হ'ব এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে যিবোৰ নটিফিকেশ্যন আছে তাতে নটিফিকেশ্যনত ক্লিক কৰিব এক্সামিনেশ্যন নটিফিকেশ্যনত তাৰপিছত ফ্ৰেণ্ডছ আপোনালোকৰ এনেকৈ নটিচসমূহ আহিব নটিফিকেশ্যনবোৰ আহিব নটিফিকেশ্যন ৰিগাৰ্ডিং তাৰপিছত নটিফিকেশ্যন ৰিগাৰ্ডিঙত ক্লিক কৰি দিব তাৰপিছত এনেকৈ আপোনালোকৰ সন্মুখত নটিচখন আহি পাব সো ফ্ৰেণ্ডছ আপোনালোকৰ যিখন নটিচ আছে ইউ জি আৰু পি জি তাৰমানে পষ্ট গ্ৰেজুৱেশ্যন আৰু আণ্ডাৰ গ্ৰেজুৱেট যিসকল ছাত্ৰ ছাত্ৰীয়ে ইউ জি তেওঁলোকৰ কাৰণেও দিছে যিসকল ছাত্ৰ ছাত্ৰীয়ে পি জি তেওঁলোকৰ কাৰণেও দিছে এইটো তাৰমানে আণ্ডাৰ গ্ৰেজুৱেট যিসকল ল'ৰা ছোৱালী তেওঁলোকৰ কাৰণেও দিছে ইয়াত কি লিখি দিছে আপোনালোকক প্ৰথম নটিচখন মই পঢ়ি দিছোঁ টু কেলকুলেট পাৰ্চেণ্টেজ অফ মাৰ্কছ ফ্ৰম গ্ৰেড চিট ইছুড বাই দ্য গুৱাহাটী ইউনিভাৰ্চিটি ফৰ দ্য ইয়াৰ ডিগ্ৰী কৰ্চ টি ডি চি টোটেল মাৰ্কছ টি এম অফ ইচ পেপাৰ মাৰ্কছ অবটেইন এম অ' বাই দ্য ষ্টুডেণ্ট ৱাজ ভিজিবল ইজ দ্য গ্ৰেড চিট অফ অল ছেমিষ্টাৰ ফ্ৰম গ্ৰেণ্ড টোটেল অফ অল ছেমিষ্টাৰ এণ্ড মাৰ্কছ অবটেইন ইন অল ছেমিষ্টাৰ ইজ the percentage of the candidate may be calculated as follows apunalokor ji hokol chhatra chhatriye guwahati university torfo pora teoloke degree to complete korile teolokor ji homu mark ase hei markor dara percentage kene ko uliabo ei tu formula dise percentage of formula marks obtained apunalokor ji tu mo boli likha ase apunaloke kiman mark pale ei tu apunalokor aru total marks apunalor kiman markor bhitor kiman mark pale টোটেল মাৰ্কৰ আপোনালোকৰ তলত আপোনালোকৰ যিমান মাৰ্কৰ পৰীক্ষা আছিলে সেইটো দিব আৰু ওপৰত আপোনালোকে যিমান পালে সেইটো দিব আৰু আপোনালোকৰ ইনটু হাণ্ড্ৰেড কৰি দিব তাৰপিছত নো আদাৰ কম্পাৰিজন ফৰ্মুলা ৱাজ প্ৰভাইডেড বাই দ্য গুৱাহাটী ইউনিভাৰ্চিটি ৱেৰ দ্য মাৰ্কছ ৱাজ এক্সপ'জড ইন দ্য গ্ৰেড চিট আপোনালোকৰ গ্ৰেড চিটত যিটো মাৰ্ক দিয়া আছে সেই মাৰ্কসমূহ আপোনালোকে এনেকৈ উলিয়াব পাৰিব চ' ফ্ৰেণ্ডছ বুজি পাইছে আপোনালোকৰ যিসমূহ মাৰ্ক আছে মাৰ্কছ অবটেইনড এম অ' তাৰপিছত আপোনালোকৰ তলত দিব লাগিব তলত আপোনালোকৰ যিটো টোটেল মাৰ্কছ থাকে গোটেইখিনি দিব লাগিব আৰু নটিচ দিছে দিয়াৰ ইজ ন' কনভাৰ্চেশ্যন ফৰ্মুলা ফ্ৰম টি ডি চি কৰ্চ কনভাৰ্চেশ্যন চি জি পি এ আপোনালোকৰ এইটো পাৰ্চেণ্টেজৰ চি জি পি এৰ পৰা পাৰ্চেণ্টেজত আনিব পাৰিব আৰু চি জি পি এ যিটো আপোনালোকৰ চি জি পি এ যিটো আপোনালোকৰ গ্ৰেড পইণ্ট আছে গ্ৰেড পইণ্টৰ ফৰ্মুলা নহয় বুলি কৈছে চি বি চি এছ কৰ্চৰ আপোনালোকৰ এইটো ফৰ্মুলা আপোনালোকৰ যিহেতু পাৰ্চেণ্টেজ লাগে পাৰ্চেণ্টেজ যদি আপোনালোকৰ এপ্লাই কৰিব খোজে কিবা এটাত তেন্তে আপোনালোকক পাৰ্চেণ্টেজ খুজি দিয়ে সেইকাৰণে গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা এইটো আপোনালোকক অফিচিয়েলি তেওঁলোকে জনাই দিছে আপোনালোকৰ পাৰ্চেণ্টেজটো কেনেকৈ উলিয়াব চ' ফ্ৰেণ্ডছ ভিডিঅ'টো চাই যদি উপকৃত হ'লে তেন্তে ছাবস্ক্ৰাইব কৰিব চেনেলটোত যদি নতুন লাইক কৰি দিব আজিলৈ ৰাখিছোঁ গুড বাই